হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আজি লগৰ দুজন মানে দুলীয়াজানত ক'ৰবাত ৰিজৰ্ট এখন আছে বোলে, তালে লগ ধৰিছে আৰু গৈ চাওঁ কেনেকুৱা লাগে কি আৰু কি কি দেখোঁ আপোনালোককো দেখাম, গতিকে চাই থাকক। আমি এতিয়া তিনিচুকীয়াৰ পৰা দুলীয়াজান যোৱা ৰাস্তাত গৈ আছোঁ। ধূলি ধূলি হৈ গৈছে পৰিৱেশটো, বহুত দিন বৰষুণ দিয়া নাই। এই গাড়ী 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 বাচিলোঁ আৰু এই লেফ্ট ছাইডত কিবা গল্ফ ফিল্ড নে কি এখন আছে বোলে, এখন আহোঁতে টাইম পালে সোমাম আৰু, এতিয়া সোমাই নাথাকোঁ, আহোঁতে দেৰি হ'ব। এতিয়া ব্লকচোন গৈ থাকোঁ, এই গোটেই ভঙা চিঙা ৰাস্তাত দলঙৰ অৱস্থা ইমান ভাল নহয়, হ'লেও যাব পাৰি আৰু। বৰষুণ দিলে অকণমান অসুবিধা হৈছেগৈ, ৰাস্তাবিলাক গোটেই বেয়া আৰু বৰ বেছি দূৰ নাই সিহঁতে কোৱা মতে। ৰাস্তাটো নতুনকৈ বনাই আছে এফালে। এয়া আমি এতিয়া পালোহি বৰ্তমান দুলীয়াজান ৰিজৰ্টৰ ৱালখন পালোহি, ৱালখন শেষ হ'লে আমি পাই যাম। এয়া পাই গ'লোহি, এইফালে সোমাই যায়। এতিয়ালৈকে বনাই কমপ্লিট হোৱা নাই, বনাই আছে। পৰিৱেশটো ধুনীয়া লাগিছে প্ৰথম সোমাই, বাকী ভিতৰফালে চাই যাওঁ আৰু কি কি আছে। প্ৰথমতে চাল ধুনীয়া লাগিছে, বাইকখন ৰখাই লওঁ ক'ৰবাত। বৰষুণ দিয়া নাই ইমান দিন। এইফালে নাও দুখনমান থৈ দিছে, চলাব পাৰি চাগে। এইফালে চাওক কি ধুনীয়া বনাইছে, চাওক। প্ৰথমতে অকণমান ফ্ৰেছ হৈ লওঁ, এইফালে গৈ চাওঁ। এই ডাষ্টবিনটো চাওক কি ধুনীয়া বনাই থৈছে। এই দূৰৰ পৰা মই মানুহ বুলি ভাবিছিলোঁ, কিন্তু মানুহ নহয়, ডাষ্টবিন চাওক ইউজ বুলি লিখা আছে। এইফালে চাওক, এইফালে ইয়াত ওপৰত বহি মেলি খাব পাৰি আৰু। প্ৰথমতে অকণমান ফ্ৰেছ হৈ লওঁগৈ, এইফালে বাথৰুমৰ ফালে টয়লেট কোনফালে আছে জানো চাওঁ। এইফালে এইটো মন চন ধুব পাৰি, ইয়াত এইফালে চাই লওঁ। এয়া নতুন কামবিলাক কৰি আছে এতিয়ালৈকে, যিহেতু শেষ হোৱা নাই সেইকাৰণে চাওক, এইফালে কাম লাগি আছে। শেষ হোৱাৰ পিছত আৰু ধুনীয়া লাগিব। এতিয়ালৈকেতো এইফালে আগফালেও পুখুৰী, পিছফালেও পুখুৰী, ধুনীয়া লাগিছে। এইফালে পিছফালৰ পৰা পৰিৱেশটো দেখাইছোঁ, এইবিলাক চাওক কামত লাগি আছে মানুহবিলাক। এইবিলাক গোটেই খেৰ কিবা কিবি থৈ দিছে আৰু, মানুহ লাগি আছে কামত। হে হিৰো, আনিছে বোলে চাৰ্টটো, বেয়া লাগিছে মানে, চাৰ্টটো চেঞ্জ কৰি লওঁ যদি কেনেকুৱা চাই লওঁ, মুঠতে চাওঁ কেনেকুৱা কেইটা চোৱা। এইটো এইটো নিপিন্ধো আৰু, আৰু চাওঁ এইটো পিন্ধি লওঁ, চাৰ্টটো চেঞ্জ কৰি লওঁ প্ৰথমতে। এইটো ফাইনেলি চাৰ্টটো চেঞ্জ কৰি ল'লোঁ আৰু এতিয়া বলক চাওঁগৈ কি কি আছে। মুখ চুখ ধুই ল'লোঁ অকণমান, ভাল লাগিলে এতিয়া। আৰু এইফালে চাওঁ আৰু, এইফালে ইহঁতৰ কমিটিৰ মানুহ বহি থাকে চাগে তাত, এইফালে চাওক। এইফালে চাওক, এইটো আমাৰ হিৰো ফটো মৰাত লাগিলে, ষ্টাৰ্ট কৰিলে আৰু। এইফালে চাওক আৰু চিধা চিধা এইফালে ৰাস্তাটো, আমি সেইফালৰ পৰাই সোমাই আহিছিলোঁ। আৰু এইফালে চাওঁগৈ কি কি আছে, এইবিলাক নতুনকৈ ফুলৰ পুলি ৰুই থৈছে এইফালে। এইটো পুখুৰী চাওক, ইয়াত সৰু সৰু ৰুইছে আৰু এতিয়া। এইফালে ধুনীয়া লাগিছে পৰিৱেশটো, বৰষুণ এজাকমান দিলে আৰু ভাল লাগিব। এতিয়া গোটেই ধূলি হৈ আছে, এইবিলাক সৰু সৰু ফুলৰ পুলি ৰুইছে। এইবিলাক এফালে চাওঁ, এইফালে মানুহ থাকিব চাগে, মানুহ থকা ঘৰ আছে। আৰু এইফালে নাও চলাইছে ইহঁতে, পুখুৰী
পুখুৰীটো পুখুৰীটোৰ মাছো মেলিছে বোলে সুধিছিলোঁ তাত। বলকচোন এতিয়া ওপৰত উঠি চাওঁ আৰু ওপৰৰ পৰা চাওঁগৈ কেনেকুৱা দেখি আৰু তাত খানা পিনা খাবৰ কাৰণে কেনেকৈ ছিষ্টেমত আছে চাই লওঁ অকণমান। আপোনালোকেও চাওক, আহিলে তাত বহি খাব পাৰিব। এয়া চাওক ওপৰৰ পৰা চাওক কি ধুনীয়া পৰিৱেশ। তলৰ পৰা যিমান ভাল লাগিছিল ওপৰৰ পৰা আৰু বেছি ভাল লাগিছে। এতিয়ালৈকে বনাই কমপ্লিট হোৱা নাই আৰু বনাই কমপ্লিট হ'লে হয়তো আৰু ভাল লাগিব চাই। এয়া চাওক আৰু যাওঁগৈ আৰু টাটা বাই বাই। এইফালেদি যাওঁ আমি ওলাই এতিয়া যাওঁতে। এই ভিডিঅ'টো আচলতে লকডাউনৰ আগতে কৰা আছিলে, তেতিয়া আপলোড দিয়া নহ'ল, গতিকে এতিয়াই আপলোড দি দিছোঁ। আপোনালোকেও চাব দুলিয়াজান ৰিজৰ্টখন কেনেকুৱা হয়, মানে চালে আৰু কেনেকুৱা লাগিলে জনাব। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি এনেকুৱা ধৰণৰে ভিডিঅ' চাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। বাই।